নমস্কাৰ বন্ধুসকল, জব নিউজ কম চেনেলটোৰে আপোনালোক স্বাগতম জনাইছোঁ। বন্ধুসকল, পদ মুকলিছে দি ডিপুটি কমিশনাৰ ডিমা হাচাও আপোনালোকৰ ফালৰ পৰা। ইয়াতে কি পদ মুকলিছে, কেনেদৰে এপ্লাই কৰিব, কিমান পাব চেলাৰী, চিলেবাছ কি হ'ব, সবিশেষ গম পাব। ভিডিঅ'টো সম্পূৰ্ণ কৰি চাই থাকক, আৰু যদি আপোনালোকে এই চেনেলত প্ৰথমবাৰ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'ব, যাতে আগন্তুক নতুন নতুন জব ন'টিফিকেশ্যন বা জব ৰিলেটেড যিকোনো আপডেট আপোনালোকে লাভ কৰিব পাৰে। তাৰ বন্ধুসকল আৰম্ভ কৰিছোঁ। বন্ধুসকল, ইয়াতে পদ মুকলিছে জুনিয়ৰ এছিষ্টেণ্টৰ পদ আছে, আনএছবিৰ কাৰণে আছে, তিনিটা অ'বিচিৰ কাৰণে আছে, এটা এছচিৰ কাৰণে আছে, এটা টোটেল পাঁচটা পদ আছে। ইয়াতে আপোনালোকে কোৱালিফিকেশ্যন বিচাৰিছে, গ্ৰেজুৱেশ্যন কমপ্লিট কৰা হ'বলৈ হ'লে হৈ যাব আপোনাৰ, আৰু পে'মেণ্টটো অনুযায়ী আপোনালোকে চেলাৰি পাব 1400ৰ পৰা আৰম্ভ কৰি 7500, গ্ৰেড পে থাকিব 6200 টকা। এতিয়া আহিছোঁ এজ এজ বয়সৰ সময়সীমা, বয়স বিচাৰিছে 18 বছৰৰ পৰা আৰম্ভ কৰি 38 বছৰৰ ভিতৰত হ'ব লাগিব, আৰু আপোনাৰ বয়সটো হিচাপ কৰা হ'ব 1/1/2020 হিচাপে। 3 বছৰ ইলেকশ্যন থাকিব অ' বি চি কেণ্ডিডেটৰ কাৰণে, 5 বছৰ ইলেকশ্যন থাকিব এছ চি এছ টি কেণ্ডিডেটৰ কাৰণে। আপোনালোকৰ এই চি এল চি মেট্ৰিকুলেশ্যনৰ অথবা আপোনালোকৰ কাষ্ট চাৰ্টিফিকেট, চৰি, আপোনালোকৰ বাৰ্থ চাৰ্টিফিকেট হিচাপে আপোনাৰ বয়সটো হিচাপ কৰি ল'ব। আপোনালোকে কি কি ডকুমেণ্টছ লগতে দিব, আপোনালোকে লগতে দিব লাগিব ছেল্ফ এটেষ্টেড কপি, সকলো ডকুমেণ্টছ ছেল্ফ এটেষ্টেড কপি দিব, কাষ্ট চাৰ্টিফিকেট দিব, চিটিজেনশ্বিপ প্ৰুফ হিচাপে কপি অফ অফ ইলেক্ট্ৰেল আধাৰ কাৰ্ড দিব, এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট যদি থাকে তেনেহ'লে আপোনালোকে দি দিব, 3 কপি পাছপোৰ, কালাৰ পাছপোৰ্ট চাইজ ফটোগ্ৰাফ দিব লাগিব, 1 কপি আপোনালোকে ফটো আঠা দি লগাই দিব, নট ষ্টেবল, আপুনি ষ্টেবল নকৰিব, বাদ বাকী ফটো দুটা এনেই দিব পাৰে। তাৰপিছত ইয়াতে দি দিছে চি নম্বৰত 1 ছেল্ফ ছেল্ফ এড্ৰেছ ইনভলভ, আপোনালোকে নিজৰ এড্ৰেছ লিখি পেলাই এটা ইনভলভ দিব, এই ইনভলভৰ চাইজটো হ'ব লাগিব এনেকুৱা 5 চেণ্টিমিটাৰ বাই 11 চেণ্টিমিটাৰ, আৰু আপোনালোকে 10 টকাৰ পোষ্টেল ষ্টেম্প তাতে লগাই দিব লাগিব। ছিলেকশ্যন প্ৰচেছ কেনেধৰণৰ হ'ব, ছিলেকশ্যন প্ৰচেছ ইয়াতে দিয়া আছে, আপোনালোকৰ ৰিটেন এক্সামৰ কাৰণে ছিলেকশ্যন প্ৰচেছ থাকিব, জেনেৰেল ইংলিছ, জেনেৰেল নলেজ, কোৱান্টিটিভ এপ্টিটিউড টেষ্ট, যেনে কি দি মাৰ্কছ আনমাৰ্ক ফৰ জেনেৰেল ইংলিছ, জেনেৰেল নলেজ এণ্ড কোৱান্টিটিভ এপ্টিটিউড টেষ্ট আৰ কি 75, 50 এণ্ড 25 ৰেচপেক্টিভলি, টোটেল 150 মাৰ্কছৰ। তাৰপিছত থাকিব জেনেৰেল কম্পিউটাৰ থিয়ৰি, ইয়াতে থাকিব 50 মাৰ্কৰ। লেংগুৱেজ স্কিল এছামিজ, বেংগলী, বড়ো, অল্টাৰনেটিভ ইংলিছ, যি আপোনালোকে ছিলেক্ট কৰিব সেই লেংগুৱেজ অনুযায়ী আপোনালোকে দিব লাগিব, সেইটো থাকিব 50 মাৰ্কছ। তাৰপিছত ইয়াতে ইয়াতে দি আছে 4 নম্বৰত কম্পিউটাৰ প্ৰফিচিয়েঞ্চি টেষ্ট, সেইটো হ'ব প্ৰেক্টিকেল টেষ্ট, এইটোত থাকিব 50 মাৰ্কৰ। তাৰপিছত ইয়াতে দি আছে আপোনালোকৰ জুনিয়ৰ এছিষ্টেণ্টৰ কাৰণে আপোনালোকে কম্পিউটাৰ জনা হ'ব লাগিব, কম্পিউটাৰ জনা হ'ব লাগিব, আপোনালোকে কি কি জানিব ইয়াতে দিয়া আছে, হি চি মাষ্ট হেভ টু গুড ৱৰ্কিং নলেজ অফ দি অফিচ, অফিচ প্ৰডাক্টিভিটি, ছফ্টৱেৰ টুলছ ইণ্ডিপেণ্ডেণ্ট অফ এনি অপাৰেটিং ছিষ্টেম, এম এছ উইণ্ড'জ, লিনাক্স, মেক এক্সেট্ৰা, ছাচ এজ ৱৰ্ড প্ৰচেছ, স্প্ৰেডশ্বীট, প্ৰেজেণ্টেশ্যন গ্ৰাফিক্স, কনচেপ্ট অফ দি ডাটা, ইণ্টাৰনেট, ইমেইল, এইবিলাকৰ বিষয়ে আপোনাৰ জানিব লাগিব। আপোনালোকৰ 6 মাহৰ কম্পিউটাৰ ডিপ্ল'মা থাকিব লাগিব, এইটো মাষ্ট বি, এইটো আপোনাৰ থাকিব লাগিবই। তাৰপিছত ইয়াতে দিয়া আছে আপোনালোকে চুজ কৰি ল'ব আপোনালোকে কোন ভাষাত, অৰ্থাৎ আপোনালোকৰ যি লেংগুৱেজ টেষ্টটো হ'ব সেই লেংগুৱেজ টেষ্ট অসমীয়াত দিব নে বড়ো না বেংগলী না অল্টাৰনেটিভ ইংলিছ কি কিহত দিব, এইটো আপোনালোকে চুজ কৰিব, আৰু যিটো আপোনালোকে এবাৰ চুজ কৰিব সেইটো হ'ব আপোনাৰ ফাইনেল। তাৰপিছত ইয়াতে দি আছে ফ'ৰ কেণ্ডিডেটছ উইল বি ছিলেক্টেড এগেইনষ্ট ইচ ভেকেঞ্চি, আপোনালোকে এটা ভেকেঞ্চিৰ বিপৰীতে আপোনালোকে 4জন কেণ্ডিডেটক ছিলেক্ট কৰিব। তাৰপিছত সেই আপোনালোকে যিসকলে ছিলেক্ট কৰিব, অৰ্থাৎ যিসকলে ৰিটেন টেষ্টত পাছ কৰিব তেওঁলোকৰ কাৰণে কম্পিউটাৰ প্ৰফিচিয়েঞ্চি টেষ্ট হ'ব। তাৰপিছত দি ফাইনেল ছিলেকশ্যন লিষ্ট উইল বি প্ৰিপেয়াৰ্ড অন দি বেচিছ অফ দি এগ্ৰিগেট মাৰ্কছ, আপোনালোকে যি মাৰ্কছ লাভ কৰিব সেই মাৰ্কছৰ অনুযায়ী ৰিটেন টেষ্ট, কম্পিউটাৰ প্ৰফিচিয়েঞ্চি টেষ্ট সকলো মিলাই আপোনালোকৰ ফাইনেল ছিলেকশ্যনটো কৰা হ'ব। ভিনিউ অন দি ৰিচিপ্ট দি এপ্লিকেশ্যন ফৰ্ম উইথ দি এলং ছাপৰ্টিং ডকুমেণ্ট শ্বেল বি ৰিচিপ্ট দি পাব্লিক ফেচিলিটেশ্যন চেণ্টাৰ অফ দি বিল্ডিং, আপোনালোকে কোন বিল্ডিঙত আপোনালোকে পঢ়াব আৰু কোন বিল্ডিঙত আপোনাৰ, অৰ্থাৎ কোন ঠাইত আপোনাৰ ডকুমেণ্টছসমূহ এইবিলাক ৰাখিব আপোনালোকে এই ইয়াতে পঠাই দিব, দি ডিপুটি কমিশনাৰ ডিমা হাচাও হাফলং নিউ কোৰ্ট বিল্ডিং, এই এড্ৰেছত আপোনালোকে আপোনাৰ ডকুমেণ্টছসমূহ পঠাই দিব। লাষ্ট ডেট ইয়াতে দিয়া আছে, এই লাষ্ট ডেট দিয়া আছে 18/3/2020, এই ডেটৰ আগতে, অৰ্থাৎ এই ডেটৰ ভিতৰতে আপোনাৰ ডকুমেণ্টছসমূহত বা এপ্লিকেশ্যন ফৰ্মটো গৈ পিনে সেই এড্ৰেছত পাব লাগিব। আপোনালোকে বাই হেণ্ড আপুনি নিজে গৈও দিব পাৰে বা পোষ্ট অফিচৰ যোগেদিও পঠাই দিব পাৰে। তাৰপিছত ইয়াতে দিয়া আছে আপোনালোকে এপ্লিকেশ্যন ফৰ্মটো যদি এপ্লিকেশ্যন চেণ্ড বাই পোষ্ট শ্বুড ৰিচ বিফৰ এই তাৰিখৰ আগতে পাব লাগিব, যদি এই তাৰিখৰ আগতে গৈ পিনে নাপায় তেনেহ'লে এইটো আপোনাৰ ৰিজেক্ট কৰি দিব। আপোনালোকে কোনো ধৰণৰ খৰচ এক্সাম দিয়াৰ সময়ত যোৱা ৰিটেন টেষ্ট দিবলৈ যাওক বা প্ৰেক্টিকেল টেষ্ট দিবলৈ যাওক, যদি কোনো ধৰণৰ খৰচ তেওঁলোকে বহন নকৰে, আপোনালোকৰ যদি ইনকমপ্লিট থাকে তেনেহ'লে আপোনাৰ এপ্লিকেশ্যন ফৰ্মটো ৰিজেক্ট কৰি দিব। আপোনালোকে কিহৰ যোগেদি এপ্লাই কৰিব লাগিব, আপোনালোকে পাৰ্ট 9 ষ্টেণ্ডাৰ্ড ফৰ্মেট যোগেদি আপোনালোকে এপ্লাই কৰিব লাগিব।
তেনহলে বন্ধুসকল ভিডিওটো জনাবলগীয়া এইখিনি আছিল। ভিডিওটো যদি ভাল পালে ভিডিওটো লাইক কৰিব, প্ৰথমবাৰ যদি এই চেনেলত আহিছে চেনেলটো সাবস্ক্রাইব কৰিব, আৰু আপোনালোকৰ দাদা বাইদেউ বন্ধু বান্ধৱ সকলোৰে ভিডিওটো শ্বেয়াৰ কৰি দিব। ধন্যবাদ, জয় আই অসম।